শ্রীমদ ভাগবতৰ প্ৰত্যেকটো শ্লোক প্ৰত্যেকটো কাহিনীয়ে এজন মানুহক উৎকৃষ্ট মানৱ হ'বৰ কাৰণে পথ প্ৰদৰ্শন কৰায়। কিন্তু দুখৰ বিষয়টো হৈছে আজিৰ সময়তো আমি শ্রীমদ ভাগবতর তত্ত্ব আর এই কাহিনীসমূহ অকল ধর্মীয় নীতি নিয়ম পালনের সময়তহে অধ্যয়ন করো। যদি ইয়ার লাভ উঠাব বিচাৰিছে তেতিয়াহলে এই তত্ত্বসমূহ নিজের ব্যবহারিক জীবনত ব্যবহার করক আর জীবনটো সুন্দর করক। শ্রীমদ ভাগবতর এই ১৮টা কথা যিজর জীবনত পালন করে তেওঁ খং অভিমান লোভ মোহ আর বাসনার পৰা মুক্তি লাভ করে। আহকচোন আজি এই ভিডিওটোত আমি সেই ১৮টা কথা শিকো যিকেইটা কথা ভগবান শ্রীকৃষ্ণই নিজ মুখেৰে অর্জুনক সমগ্র মানব জাতির কল্যাণের কারণে কৈ গৈছিল। সুখ আনন্দ নিজৰ ভিতৰত থাকে, কিন্তু মানুহে সুখ আনন্দ ধন সম্পত্তি ঘর টকা পয়সা আর স্ত্রীর মাজত বিচাৰি ফুৰে। ভগবানৰ বর্ণনা কেবল শরীরের পৰা নহয়, ভগবানৰ বর্ণনা মনৰ পৰা কৰক, ভগবানৰ লগত প্ৰেম বান্ধোনেৰে বান্ধ খোৱাৰ যত্ন কৰক। দামী ধূপ দামী মন্দিৰত গলে ভগবান সন্তুষ্ট নহয়, অন্তৰৰ পৰা একাত্মভাৱে ভগবানক ভক্তি কৰি চাওক, নিজৰ ঘৰৰ ভিতৰতে ভগবানক পাব। বাসনা হৈছে পুনৰ জন্মৰ মূল কাৰণ, সেইকাৰণে বাসনাৰ পৰা দূৰত থাকক। ইন্দ্ৰিয়ৰ অধীন নহ'ব, ইন্দ্ৰিয়ৰ অধীন হ'লে মানুহ বিভিন্ন বিকাৰ ব্যাধি আৰু সমস্যাৰ সন্মুখীন হয়। আপুনি ইন্দ্ৰিয়ৰ মালিক হয় এইটো ভুলতো নাভাবিব, আপুনি ইন্দ্ৰিয়ৰ অধীন, ইন্দ্ৰিয় আপোনাৰ অধীন। আপুনি ইন্দ্ৰিয়কেইটাক কণ্ট্ৰল কৰিব পাৰে, ইন্দ্ৰিয়কেইটাক সঠিক পথ প্ৰদৰ্শন কৰাই সঠিক দিশত আগবঢ়াই লৈ যাব পাৰে। সেইকাৰণে ইন্দ্ৰিয়ৰ অধীন নহ'ব, ইন্দ্ৰিয়ক আপোনাৰ অধীন কৰক। ধৈৰ্য, শিষ্টাচাৰ, মৰম, স্নেহ এইকেইটা গুণ সৎসংগৰ পৰাহে আহে। সেইকাৰণে জীৱনত সৎ বন্ধু নিৰ্বাচন কৰক, সৎ মানুহৰ সং লওক, ভাল মানুহৰ লগত থাকক, ভাল মানুহক গুৰু বনাওক। তাৰ পৰা আপোনাৰ যি স্বভাৱ বা যি শিষ্টাচাৰ শিকিব জীৱনত সদায় কামত আহিব। কাপোৰ সলোৱাৰ প্ৰয়োজন নাই, মনটো সলাওক। আপোনাৰ মনটো যদি সুন্দৰ হয় সুন্দৰ কাপোৰ নিপিন্ধিলেও আপুনি পৃথিৱীখন উজ্বলি থকা দেখা পাব, প্ৰত্যেকটো বস্তু ভাল লাগিব। আপুনি দামী কাপোৰ যিমানে নিপিন্ধক আপোনাৰ মনটো যদি কুলসিত হয় এই পৃথিৱীখনকো আপুনি জাবৰৰ দমে দেখা পাব। যৌৱনত যি পাপ কৰে বৃদ্ধা অৱস্থাত তাৰ শান্তি কেতিয়াও নহয়। সেইকাৰণে যৌৱন কালত মা দেউতাক কেতিয়াও দুখ নিদিব। আপুনি যদি আজি মা দেউতাক দুখ দিয়ে যৌৱন কালত, আপোনাৰ বৃদ্ধা অৱস্থাত আপোনাৰ সন্তানেও আপোনাক বৃদ্ধাশ্ৰমতে পঠাব। ভগৱানে যাক সম্পত্তি দিয়ে তেওঁক দান আৰু সেৱা কৰিব পৰা সামৰ্থ্যও দিয়ে, কিন্তু আমি এখন পৃথিৱীত টকা পইচা যেতিয়া গোটাওঁ নিজৰ নিজৰ মোৰ মোৰ কৰি মৰোঁ আৰু আনৰ কথা পাহৰি যাওঁ। ভাবকচোন, ভগৱানে আপোনাক টকা পইচা আৰু সম্পত্তি কিয় দিছে? ইয়াৰ পৰা সমাজখনৰ যাতে কিবা লাভ হয়, দহজন মানুহৰ যাতে কিবা লাভ হয় আপোনাৰ কাৰণে, সেইকাৰণেহে ভগৱানে আপোনাক আশীৰ্বাদ কৰিছে। আপোনাৰ ওচৰত যদি কোনোবা মানুহ আছে যাক সহায় কৰিব পাৰে, সামৰ্থ্য অনুসৰি সহায় কৰক। মদ, জুৱা, পৰস্থিৰ খং, হিংসা, অসত্য, নিদ্ৰয়তাই হৈছে কলিযুগৰ লক্ষণ। সেইকাৰণে বুদ্ধিয়ক হওক, এইবোৰৰ পৰা দূৰত থাকক। শিকিবৰ আগ্ৰহ থকাটো বহুতে প্ৰয়োজন। যিজন শিষ্যই শিকিবৰ আগ্ৰহ কৰে সেইজন শিষ্যৰ ভাগ্যত ভগৱানে সৎগুৰুৰ সং লিখি ৰাখে। সেইকাৰণে সৎগুৰুৰ সং বিচাৰক আৰু সৎগুৰুৱে আপোনাৰ জীৱন সলাই পেলাব পাৰে। মনক বাৰে বাৰে বুজাওক যে ভগৱানক বাদ দি এইখন পৃথিৱীত আৰু একো নাই। এইখন পৃথিৱীত আমি আজি অলপ সময়ৰ কাৰণে কাৰোবাৰ মা দেউতা ভাই ভনী হৈছোঁ, কিন্তু এইবোৰ খন্তেকীয়া। এখন পৃথিৱীৰ চিৰস্থায়ী বস্তুটোৱেই হৈছে ভগৱান, আৰু আমাৰ লক্ষ্য হৈছে ভগৱানৰ লগত বিলীন হোৱা। ভোগ বিলাসত অলপ সময়ৰ সুখ থাকে, কিন্তু ত্যাগত চিৰস্থায়ী আনন্দ থাকে। সেইকাৰণে ত্যাগ কৰিব শিকক, ভোগ বিলাসতকৈ ত্যাগ কৰি চাওক, আপুনি অন্তৰৰ পৰা সুখৰ অনুভূতি লাভ কৰিব। লোভ আৰু ঈৰ্ষা হৈছে পাপৰ মা দেউতা। যদি পাপৰ পৰা বাচিব বিচাৰে লোভ আৰু ঈৰ্ষা আজিয়ে ত্যাগ কৰক। মন আৰু বুদ্ধিক বিশ্বাসত নল'ব, মন আৰু বুদ্ধিয়ে আপোনাৰ লগত সদায় খেলখন খেলে। আৰু আপোনাৰ আত্মাটোক প্ৰশ্ন সোধক, মন আৰু বুদ্ধি কাৰ অধীন?
নিজৰ নিৰ্দোষী বুলি ভবাটো সকলোতকৈ ডাঙৰ ভুল। এখন পৃথিৱীত নিজক কেতিয়াও নিৰ্দোষী বুলি নাভাবিব, নিজৰ ভুলবোৰ সংশোধন কৰাৰ যত্ন কৰক, নিজৰ ভুলবোৰ যাতে বাৰে বাৰে নহয় ইয়াৰ কাৰণে কাম কৰা আৰম্ভ কৰক। পতি পত্নীৰ পবিত্ৰ জীৱন যদি যাপন কৰে সেইখন ঘৰত ভগৱান নিজে পুত্ৰ হিচাপে জন্ম হ'ব বিচাৰে। সেইকাৰণে যদি সুখৰ এটা পৰিয়াল বিচাৰে, আপোনাৰ ঘৰত যদি সঁচাকৈ সুসন্তানৰ জন্ম বিচাৰে, পতি পত্নীয়ে মৰমেৰে বাস কৰক, সুন্দৰকৈ ঘৰখন মৰমেৰে আগবঢ়াই লৈ যোৱাৰ যত্ন কৰক। যিখন ঘৰত শান্তি থাকে, যিখন ঘৰত পতি পত্নী মৰমেৰে থাকে, সেইখন ঘৰত ভগৱানেও জন্ম ল'ব বিচাৰে। শেষত এটা কথা সদায় মনত ৰাখিব, ভগৱানে প্ৰত্যেকজন মানুহকে পৰীক্ষা লয়, প্ৰত্যেকজন মানুহে জীৱন লয়, আৰু এই জীৱনটোত এজন মানুহে প্ৰত্যেক মুহূৰ্ততে পৰীক্ষা দিব লাগে। প্ৰত্যেকজন মানুহে নিজৰ সকলোতকৈ উৎকৃষ্ট গুণটো বাহিৰত উলিয়াই ইয়াৰ দ্বাৰা সমাজখনৰ আৰু নিজৰ কল্যাণ কৰাৰ কথা ভাবিব লাগে। যিজন মানুহে আনৰ অপকাৰ নকৰে, যিজন মানুহে আনক লোকচান নকৰে, সমাজখনৰ ভালৰ কথা চিন্তা কৰে, মানৱ জাতিৰ ভালৰ কথা চিন্তা কৰে, সেইজন মানুহে পৰীক্ষাত উত্তীৰ্ণ কৰে আৰু জীৱনত পুৰুষাৰ্থ লাভ কৰে। সেইকাৰণে জীৱনত যদি উন্নতি কৰিব বিচাৰিছে, এই 18টা কথা সদায় মনত ৰাখিব, ইয়াক নিজৰ ব্যৱহাৰিক জীৱনত ব্যৱহাৰ কৰক আৰু জীৱনটো সুন্দৰ কৰক। যদি ভিডিঅ'টো ভাল লাগিল, লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰাৰ লগতে এই সুন্দৰ কথাসমূহ আপোনাৰ আপোনজনৰ লগত শ্বেয়াৰ কৰক, যাতে তেওঁলোকে 18টা কথা শিকি জীৱনটো সুন্দৰ কৰিব পাৰে। শেষত সকলোকে কৈছোঁ, ভালে থাকক, সুস্থ থাকক। জয় শ্ৰীকৃষ্ণ।